পথর মহানগরীর পার্শ্ববর্তী অঞ্চলের কদৈত্যময় রূপ এই দৃশ্য অতুল বরায় প্রতিনিধিত্ব করা দিসপুর সমষ্টির যে দৃশ্যই উদঙাইছে উন্নয়নের অন্তঃকার শূন্য স্বরূপ দিসপুর সমষ্টির অন্তর্গত ধূপগুড়ি গাঁও পঞ্চায়েতর দক্ষিণ ডিমরিয়া ধূপগুড়ি গাঁওয়ার পথর দৃশ্য দীর্ঘদিনের পর এই পথে জলকলা খুয়াইছে অঞ্চলটির রাইজক এজাক বরষুণতে একাঠু বোকা পানীরে উপচি পড়ে পথচোয়া বিদ্যালয়লৈ যাওয়া ছাত্র ছাত্রীয়ে জোতা সেন্ডেল হাতত লৈ পার হব লাগে রাস্তা বহুবার এই সন্দর্ভত অভিযোগ দিয়ার পাছতো কোনো সঁহাৰি নোপোৱাৰ অভিযোগ ৰাইজৰ আমাৰ এই ৰাস্তাটো বিশেষকৈ এই ৰাস্তাটো আজি প্ৰায় চল্লিশ বছৰ ধৰি কোনো ধৰণৰ মেৰামতি হোৱা নাই আজি এই চল্লিশ বছৰ ধৰি আমাৰ মানুহখিনিয়ে কেৱল এই বোকা পানীতেই আমি আহ যাহ কৰি থাকিব লগা হৈছে আমি এই ক্ষেত্ৰত আমি পূৰ্বৰ আমি কংগ্ৰেছ দিনৰ চৰকাৰৰ ৰবীন বৰদলৈ অকণ বৰা তথা বৰ্তমানৰ আমি অতুল বৰাকো যথেষ্টবাৰ আমি মেমৰেণ্ডিয়াম দিছোঁ তেওঁলোকক কিন্তু তেখেতসকলৰ আজি তাৰিখতো ইয়াৰ ওপৰত কোনো ধৰণৰ মানে সঁহাৰি আমি দেখিবলৈ পোৱা নাই গতিকে আমি যথেষ্ট শোভিত হৈছোঁ আজি বাৰিষা কাল গুচিয়ে গৈছে তথাপিতো দেখিছে এই ৰাস্তাত যে কিমান বোকামো হৈ আছে আমাৰ প্ৰত্যেক দিনাই এই এইখন গাঁৱৰ পৰা কিজানি এশজনো ল'ৰা ছোৱালী ৰাতিপুৱা স্কুল অহা যোৱা কৰিবলগা হয় আৰু তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছে তাৰ লগতে মানুহখিনি বেপাৰ অহা যোৱা কৰাৰ পৰা আদি কৰি গোটেই কাম কাজতেই আমাৰ অসুবিধা হয় প্ৰথম কথাটো হ'ল আমি দিসপুৰ সমষ্টিৰ বাসিন্দা ৰাজধানী দিসপুৰৰ পৰা আধা ঘণ্টাও নহয় আমাৰ এইটো বাটটো দেখিছে কেনেকুৱা অৱস্থা বোকা পানী ল'ৰা ছোৱালী স্কুল অহা যোৱা সময়ত কেতিয়াবা স্কুলো নাপায় তেনেকুৱা এটা অৱস্থাৰ মাজতেই আমি আজি ইমান দিন আছোঁ এইটো ৰাস্তাতেই মানে বসবাস কৰি আৰু অহা যোৱা কৰি আজি চল্লিছ বছৰ হৈ গ'ল চৰকাৰ কংগ্ৰেছ চৰকাৰেই হওক বিজেপি কোনো চৰকাৰ বুলি কোৱা নাই আৰু কংগ্ৰেছেই হওক বিজেপিয়েই হওক মানে বহুতবাৰ জনোৱা গৈছে এতিয়াতো বিজেপি চৰকাৰৰ শাসনত আমাৰ এম এল এ বিজেপিয়ে আছে তেওঁকো বহুতবাৰ অৱগত কৰা গৈছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ সা সুবিধা পোৱা নাই সঁহাৰি পোৱা নাই আৰু আমি উন্নয়নৰ নামত ঢাক ঢোল বজাই ফুৰা চৰকাৰৰ কোনো কাণসাৰেই নাই এই সমস্যাসমূহলৈ নিৰুদ্দেশ বহু বল্কী বিধায়ক অতুল বৰা মহানগৰৰ নিচেই কাষতে লাগি থকা এই গাঁওখনৰ ৰাইজে দিসপুৰ সমষ্টিৰ বাসিন্দা বুলি পৰিচয় দিবলৈ কুণ্ঠাবোধ কৰে পথৰ এই দুৰৱস্থাৰ বাবে চৰকাৰ তথা জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ উজাৰি ৰাইজে পথতে মাৰিলে জাকৈ জাল এয়া আছিল উন্নয়নৰ শ্লোগান দিয়া উন্নয়নৰ ফুপুলা স্বৰূপ অতি শীঘ্ৰে সমস্যাসমূহ সমাধান কৰি গাঁওবাসীক সকাহ দিবৰ বাবে আহ্বান জনাইছে ৰাইজে সোণাপুৰৰ পৰা অজয় তালুকদাৰ অসম লাইভ 24